নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ 2022 চনত যিসকল ছাত্ৰ ছাত্ৰীয়ে HSLC বা অসম হাই মাদ্ৰাজা পৰীক্ষাত উত্তীৰ্ণ হৈছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে অহা এটা ভাল খবৰ সন্দৰ্ভত। ইতিমধ্যে আমি সকলোৱে জানো যে অসম চৰকাৰে আজি কেইবাবছৰো ধৰি যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক বা হাই মাদ্ৰাজাৰ পৰীক্ষাত কৃতিত্বৰে উত্তীৰ্ণ হৈছে সেইসকল ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটা প্ৰদান কৰিছে। এইবাৰ আনন্দৰাম বৰুৱা বঁটাৰ ক্ষেত্ৰত 16,000কৈ টকা নিৰ্ধাৰণ কৰা হৈছে, যিহেতু ইতিমধ্যে শিক্ষামন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে প্ৰায় 22,000 ছাত্ৰ ছাত্ৰীক 16,000কৈ টকা কেছ মানি দিয়া হ'ব। এই 16,000 টকাটোৰ বাবে তোমালোকে কেনেকৈ আবেদন কৰিবা, কি কি যোগ্যতা লাগিব বা আবেদনৰ শেষ সীমা কি সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিছোঁ। বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ পৰা অহা নটিফিকেশ্যনখন তোমালোকে চাই লোৱা, যিহেতু এই ক্ষেত্ৰত বহুতো মতানৈক্য দেখা গৈছে। বহুতে কৈছে যে 74% পাৰিবনে নোৱাৰে বা এনেকুৱা ধৰণৰ বহুত প্ৰশ্ন ছাত্ৰ ছাত্ৰীসকলৰ মনত নিশ্চয় উদ্ভৱ হৈছে। কিন্তু এইবাৰ নিৰ্দিষ্টকৈ ইয়াত এই কথাটো কোৱা হৈছে যে ছাবজেক্টটো চোৱা, পে'মেণ্ট অফ কেষ্ট এৱাৰ্ড টু দ্য ডিষ্টিংশ্যন ষ্টাৰ মাৰ্কছ হোল্ডাৰ্ছ ইন HSLC HM এক্সামিনেশ্যন 2022, অৰ্থাৎ কেষ্ট এৱাৰ্ডটো কাৰ বাবে দিয়া হৈছে? যিসকলে ষ্টাৰ মাৰ্কছ পাইছে, ডিষ্টিংশ্যন পাইছে। এতিয়া আমি জানো ষ্টাৰ মাৰ্কছ 75%ৰ পালে ষ্টাৰ মাৰ্ক হয়। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে 75 তাৰ ওপৰত পাইছে, 75 পালেও হ'ব, 75ৰ ওপৰত, ডিষ্টিংশ্যন যিহেতু আমি জানো 85, গতিকে এইসকল ছাত্ৰ ছাত্ৰীয়ে কি কৰিব পাৰিব? এই যিটো কেষ্ট এৱাৰ্ড ইয়াৰ বাবে তেওঁলোকেহে আবেদন কৰিব পাৰিব, প্ৰথম কথা। দ্বিতীয়তে চোৱা, তোমালোকে কেতিয়া আবেদন কৰিবা? যিহেতু অনলাইন আবেদন ইতিমধ্যে আৰম্ভ হৈ গৈছে। অনলাইন আবেদন আৰম্ভ হৈছে 15 তাৰিখৰ পৰা। 15/7/2022 11 বজাৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 30/7/2022, অৰ্থাৎ জুলাই 30 তাৰিখলৈকে লাষ্ট ডেট আছে আৰু সময়ো ইয়াত দিয়া আছে 5 বজালৈকে। গতিকে এই সময়ছোৱাৰ ভিতৰতে তোমালোকে আবেদন কৰিব লাগিব। গতিকে অতি সোনকালে, তোমালোকে যদি এতিয়াও আবেদন কৰা নাই তেতিয়াহ'লে অতি সোনকালে তোমালোকে আবেদন কৰা। এতিয়া এলিজিবল যিসকল কেণ্ডিডেট হয় তেওঁলোকে কেনেকৈ আবেদন কৰিবা? যিহেতু আবেদন কৰিবলৈ ইয়াত ইমান চিন্তাৰ কথা নাই, যিহেতু ইয়াত কি হৈছে, ৱেবছাইট যিটো সেৱাৰ যিটো ৱেবছাইট, সেৱাৰ ৱেবছাইটটো হ'ল https://seva.online.org। এই ৱেবছাইটটোত তোমালোকে যাবা আৰু যোৱাৰ পাছতে তোমালোকে এটা লিংক পাবা। সেই লিংকটো হ'ল আনন্দৰাম বৰুৱা এৱাৰ্ড স্কিম 2022 এপ্লিকেশ্যন ফৰ কেষ্ট এৱাৰ্ড। সেই লিংকত গৈ তোমালোকে তাৰপিছত ইনষ্ট্ৰাকশ্যনখিনি ফ'ল' কৰি গৈ থাকিলে তোমালোকে এপ্লাই কৰিব পাৰিবা। ইয়াৰ পাছত যিখিনি তোমালোকে ভৰাব লাগিব, গুৰুত্বপূৰ্ণ কি কি তোমালোকে তাত দিব লাগিব চোৱা। যিখিনি এলিজিবল কেণ্ডিডেট তেওঁলোকে কি কৰিব লাগিব? ৰোল নাম্বাৰ দিব লাগিব, ডেট অফ বাৰ্থ দিব লাগিব। ডেট অফ বাৰ্থ সদায় HSLCৰ এডমিট কাৰ্ডত যিটো আছে সেইটো দিব লাগিব, ঠিক আছে। গতিকে এইখিনি ছাত্ৰ ছাত্ৰীয়ে সেইখিনি দিয়াৰ পাছতে কি কৰিব? সেইখিনি দি ফৰ্মখন ফিল আপ কৰিব লাগিব। আৰু ইয়াত এটা গুৰুত্বপূৰ্ণ কথা, যিহেতু বেংক একাউণ্ট লাগিব, যিহেতু কেছ মানি দিব, গতিকে তোমালোকে বেংক একাউণ্ট এটা দিব লাগিব। কিন্তু বেংক একাউণ্টটো চাবা যাতে বেংক একাউণ্টটো সক্ৰিয় হৈ থাকে। আৰু বেংক একাউণ্টৰ লগত IFC কোডটো দিওঁতে সদায় সাৱধান হ'ব লাগে, যিহেতু IFC কোডটোৱে গুৰুত্বপূৰ্ণ। যদি কেনেবাকৈ তোমালোকে IFC কোড ভুলকৈ দিয়া তেতিয়াহ'লে ভৱিষ্যতে পইচা পোৱাত অসুবিধা হ'ব। গতিকে এইখিনি ফিল আপ কৰোঁতে সাৱধানে কৰিব লাগে আৰু এইখিনি কৰিলেই হ'ল। তাৰপিছত তোমালোকে যিখিনি ফৰ্মখন ফিল আপ কৰাৰ পাছত এটা প্ৰিণ্ট আউট উলিয়াই ৰাখিবা, ঠিক আছে। এইখিনিয়ে হ'ল মূল কথা। গতিকেসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে 75% পাই উত্তীৰ্ণ হৈছা, তেওঁলোকে নিশ্চয় গম পাইছা আৰু অতি সোনকালে তোমালোকে কেষ্ট এৱাৰ্ডৰ বাবে আবেদন কৰা। গতিকে আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা। ধন্যবাদ।